lakai. Agbor hai se good night neem coil. Neem andar to machar bahar. Anmol Mary ultralight tea time bite. Nihar Jasmine Amul the taste of India. Indica easy hair color. Vivel so kiss miss Belletello. TVS XL 100. Airtel India's first open network. Big Bazaar. Everyday masala fusion. Aru narrow leg suraksha. Pride East Entertainment's presence. দেউতাই এই বয়সতো ৰিক্সা চলায় হেও কথাঘাত নিমখ মায়ে মোৰ বিয়াখন এতিয়াও নহ'ল বুলি কান্দিয়ে থাকে হেও কথাঘাত নিমখ হৰমায়ে মোক চৰিত্ৰহীন বুলি এৰি থৈ গুচি গ'ল হেও কথাঘাত নিমখ আল্লাক লগিন মোৰ সঙে উঠে যাক নালগে তা গলি দামে ভৰে দিয়ে আৰু যাক লাগে তা গলি এটাও নেদে বাইদেউ কেনে খবৰ মোৰ খবৰ সুধিব নালাগে তহঁতৰ খবৰ কওঁ আগতে বাহাদুৰীটো দেখি অনুমান কৰিব পাৰি কিবা খবৰ আনিছা নিশ্চয় বেটাৰ ক ক কি খবৰ আনিছ ক হৈ হৈ বাইদেউ পৰাণ্ডাৰ বুল লাভাৰুৰ নাম হল ভগৱান বৰ্মন তাতে পৰাণ্ডাৰ আত্মগোপন ছাৰ ঘৰত আছে না নাই ছাৰ লিভত আছে যি এক যোৱাকৰ ঘৰত হয় হয় আপুনি যি লিভত থাকা বুলি কলাক দাদা যি এক যোৱাক মানে ইংৰাজীত লিভ হয় না দাদা লিভ মানে কে নাই পাইছা মজা পাইছা না মারপিট বন্ধ করক আর উলিয়াই আনক ও নিমনা কি আনক আনক এটা বগারামক পিটক মানে নকরব হে বাইদ মই কি দুঃখ করলু কুকুর মেকুরীর দরে লড়া ছলি জন্ম দিবি আর এনেকা পাখন্ডর ঘরত শিশু শ্রমিক থবি শুন তাই পড়া শুনা খরচ এখেতে বহন করব তাই পড়িব লাগিব কিবা যদি উল্টা পুল্টা শুনো তোর কলিজা খাম ঘৰত যাই মোক মারবা হাক দিয়ক বাইদ মোক ফোন কৰি কবা তুমি ফোন মই কত পাম থানাত ফোন কৰো বুলি যাকে তাকে খুজিবা সকলোৱে দিব মই সেই থানাত ফোন কৰি কৈ দিম বগাক পিটি পিটি যদি ৰঙা নকৰে মোৰ নাম আটলান্টা নহয় পৰন্ত ডেলগুট লেনদেন মনে মনে থাকাই বান্দাৰাত এ পাৰিব বুলি কলাগে দেকা মাষ্টৰ বাবুৰ ব্ল্যাংক পেপাৰত সাইন লওক মই সব সলভ কৰি আছো ব্ল্যাংক পেপাৰ আমি যে আপোনাক শারীরিক আর মানসিক টর্চার দিয়া নাই তারে সহি বুঝিলে আকো করা নাই তো আমি দেখি আছো না জ জ সহি করাগে জ আর কিবা দিবা লাগা আছে যদি দে কিছু এখনিতে লাফা দফা করা ইমান মানুষের পাছত আর পয়সা দিবা লাগবো যদি দেখছো তুমি পয়সা দাও চাকরি হারাবা চাকরি হারাবা নরা তে আমি কমতে করা ও বাইদু গোটা মাখাই ফুটি তামসা করি সাজিগ্রা হাও তো আর কেসটু ইমানতে লাফা দফা কর নাকি এক্সকিউজ মি মোক কিবা কৈছে এখনে কঠালকুচি নহয় জানো কঠালকুচি ইয়াতে তো কঠালকুচি নামৰ জায়গা নাই কঠালকুচি নহয় কঠালকুচি কটলাকুচি ও কটলাকুচি অ কাৰ ঘৰক যাব অ ফোন নম্বৰ কালে কওঁতে ভুল হ'ল নহয় ফোন নম্বৰটো না মানুহ ঘৰক যাব ফোন নম্বৰ কিয় লাগে দিয়ক বাদ দিয়ক ফোন নম্বৰ কোনা নহয় ভাড়া থাকে মিহিৰাম চুতীয়া শিৱসাগৰত ঘৰ মাষ্টৰ চাকৰি কৰে যে আও বৰলা ইয়াত ইমান পপুলাৰ নে অ'কে থেংক ইউ দে থেংক ইউ আপোনাক লগ পাই বৰ ভাল লাগিল হেৰি বৰলাম মানে মিহামে আপোনাক চিনি পায় ন হাফিজ ভাইক লাগাল পা বুলি ক'ব নিশ্চয় আপোনাক লগ পাই বৰ ভাল লাগিল দেই এতিয়া গৈ থাকোঁ দেই বাই আকৌ হেৰি এড্ৰেছটো নানে অ' পাহৰিয়ে গৈছিল নহয় দিয়ক দিয়ক বলক বলক যায়ো থাকিম আৰু কথাও পাতি থাকিম বলক বলক আকৌ কি হল কি হলে ধপসকে শব্দ এটা শুনিলো কিবা শুনলি তুই
দুপুচকে কিবা এটা শুনিলো মই আকৌ তুমি পড়া বুলিহে ভাবিছিলো মই পঢ়া নাই যা তেনেহলে এইটো কি হয় শব্দ ও চাদৰ মেখেলাযোৰ পুচি কতা তোমাৰ হাতত দেখোন চাদৰ মেখেলা নাই মই পিন্ধাযোৰে পুচিলে পিন্ধাযোৰ ও তাৰমানে তুমি পইছিলা চকু লগা হেনছিলে চকু লাগিছিল বিচনাত গৈ নুশুলা কিয় ৰাতিটো নুশুলা হবলা কাণৰ কাষতে ফোনটো লৈ গুণগুণকে থাকলি টুপনি আহে কাৰ ফোন আহিছিলে এই ৰাতি হেন ডালিং আজি আহিব ৰাতি ফোন কৈছিল তাকে কলা কবা সময় নাপলা কাৰ এই মাজৰাতি হেনে সময় পালা নহয় আমি আই কেনে থাকো যে এখেতে মোক বহুত মৰম কৈও পেহি থয়ে মৰম এই মাজৰাতি খেন ঘুমবা নেদাটো একো মৰম নহয় নহয় পেহি কবলে লাজ নকওঁ ডালিং ৰাতি অলপ ৰোমান্টিক মুডত আহিছিল কওক আছিল জীয়েকৰ ঘৰক যায়ো এই গুৱাহাটী হেন জাগাত মাজৰাতি খেন কিয়ৰ ঘত ঘতকে ঘূৰি ফুৰে ঘূৰি ফুৰা নাই অ ৰোমান্টিক মুডলে আহিছিল সেইগিলা জাগা কিবা ভাল নাকি এ ৰাতি যি আহে দিনত আহিবা নোৰে হে হৰি কেনেকে নুবুজাও মই এ বাদ দিয়া এতিয়া তুমি বুজিও লাভ নাই নহয় তে কি আগা ৰাতি তোৰ ফোন তুই ঘুমাবা নেদলাক আৰু পিছা ৰাতি বৰষুণ তুই ঘুমাবা নেদলাক বৰষুণ যোৱাৰ পিছত যি এটা ঠাণ্ডা নামলাক তাতে আৰু হৰ হৰকে ফেন খেন দি থৈছা কত আৰু ঘুমটি আহে কলে ফেনখন অফ কৰি দিলোহেঁতেন ইটা আৰু অফ কৰবা নালগে যা যা এক কাপ চাহ কাৰাকে দি ঘুমটি মজাটো ভাঙক যা তুমি বহা মই চাহ একা বানি আছো যা কাক বিচিছি হে নমস্কাৰ আপোনালোকৰ ঘৰতে আমাৰ গাঁৱৰ বকমাষ্টাৰ থাকে আকৌ বৰলা হও মিহি কুমাৰ আহা মিহি কুমাৰ নহয় মিহিৰাম আমাৰ গাঁৱত সকলোৱে তাক বৰলা বুলি মাতে এই সেইগিলা গাঁৱলীয়া হিষ্ট্ৰী আপুনিহে জানিব মোৰতে থকাটো হৈ এই উঠাই নাই কিজানি তেনে আপোনালোকতে দুআষাৰ কথা পাতোঁ অঁ পাতো দিয়ক দিয়ক বহক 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 অ' মোৰ তিৰি কিন্তু বাহিৰা ধুৱাই নাই তাক গেলি চাহতে অলপ দেৰি হ'ব এ চাহ তা মাৰক বুলিহে হ'ল অ' ভাঙিলে যে অ' আপোনাৰ কেৰফাৰ মাজত তামাম জিম্বুহে কথাই কথাই দিব বুলি দেই সকলোৱে লগত চিনাকি হ'ম আচ্ছা আপুনি কওকচোন আপোনাৰ এনেকুৱা অৱস্থা কেতিয়া হ'ল কি অৱস্থা হ'ল মোৰ নহয় মানে আপোনাৰ এই তালুকদাৰ হোৱা কিমান দিন হ'ল মানে এই হয় এইটো অ' এইটো মোৰ সৰুৰে কেছ দক সৰুৰে মানে বিশ বছৰ মান আগৰ পে হাফ তালুকদাৰ হৈ আছো ইটাৰ ফুল তালুকদাৰ হৈ গেলো হও কেনা কৰে হে অ মি কুৰ্মা অ তোৰ কুৰ্মা আহিছে বৰলা আৰে হাজমোলা ক'ৰ পৰা আহিলি কম কম চব কম ৰ কিন্তু হঠাৎ এনেকে তোৰ ফোন নম্বৰ পালো নহয় না মোৰ ফোন নম্বৰটো কিয় এই যে নাই নেটে অ হেতু তাত সেইটো ঊনৈশ শতিকাৰ বিংশ শতিকাত চেঞ্জ হৈছে নহয় আপোনাৰ ব্যৱস্থাটো মই অতি সোনকালে কৰি আছো দেই কি ব্যৱস্থা কৰি এই মোৰ তোৰে ব্যৱস্থা কৰি আছো ৰ মই খুড়ীদৰ নমস্কাৰ নমস্কাৰ বাইদেউ নমস্কাৰ অ বাইদেউ মই বোলো নমস্কাৰ মোক কিবা কৈছি অ বাইদেউ মই হাজমোলা আপুনি মোক কিয় বাইদেউ বুলছি হে মানে টেক্সি মাই এই মস্ত মানুহটোৱে মোক বাইদেউ বোলে ভণ্টি বুলি মাতিবা হে বাবা তোমাতকে বহুত সৰু হব যে কি নকৰে তাকে নুসুধা কিয় কি কৰে চব চিকিৎসা কৰে খৰ খুজতি পেটৰ বেমাৰ চুলি যাৱা আৰু মাক বাপেক হোৱাও দিব পাৰে
কিনো কয় দিয়ক যাও বলক যাম র কত ঘৰ ঘৰ বেলেগত উপৰাখামুৰ ইয়াতে গুৱাহাটীত থাকে মাষ্টৰ ভাইজানৰ তাতে আহিছে থাকিব কেইদিন মান মাষ্টৰ ভাইজানৰ ঘৰত অ মাষ্টৰ ভাইজানৰ মস্ত বন্ধু একদিন আমাৰ ঘৰক লৈবচোন আনিম র আগতে ঠিতা বিলাকবা দি যা কি আছে মোক খাবা দি ৰব বাৰু বাৰু এই ক তোৰ খবৰ ক খবৰ আছো আৰু কোনো ৰকমে ঘৰ সংসাৰ আছে জানো ৰচোন ৰ শেহতীয়াভাৱে তই ল'ৰা ছোৱালী এহাল থকা বিধৱা মাইকী এজনীক বিয়া নকৰাইছিলি জানো দে ঐ পাঞ্জাব হয় যে তাই নিজা ঘৰ নহয় নহয় সেইখন সংসাৰ চেঞ্চল নহয় হা কি ক এতিয়া এতিয়া আমাৰ ফটা খেলত আকৌ আগৰজনী কিয় আহিলি তাইৰ ল'ৰা এটা নাছিল জানো আছিল ডাঙৰটো এদিন মাল খাই পেলাই ডগৰা পিতন দিলে কাক মাকে ওলাই আহিবলৈ ক'লে আকৌ ওলাই আহিলোঁ ধিচ এতিয়া এজনী পিছে ছোৱালী দুজনী তোৰ ভাগৰ নে আগৰ ভাগৰ হে আগৰ ভাগৰ এজনীৰ লগত কিমান দিন থাকিবি অ' এজনী 3 নম্বৰ হে সমাপ্ত কৰিলোঁ ঐ ঐ ছোৱালীয়ে যদি মাধ কয় ছোৱালীয়ে মাধ নকয় অৱশ্যে হয় এ বেলেগ এটা ভয়হে আছে কি ছোৱালীৰ বিয়াৰ পিছত জোঁৱায়েকে যদি মাধ কয় কেনেকুৱা নহয় হ'লে কি কৰিবি 4 নম্বৰজনী বিচাৰিব নোৱাৰে তেতিয়ালৈ তাৰ বয়সে নাথাকে আৰে পুৰুষৰ কোনো বয়সৰ কথাই নাহে আচ্ছা মোৰ কথা বাদ দেচোন তই যে বিয়া নাপাতিলি কিয় বিচাৰিয়ে আছো আচ্ছা তই এটা কাম কৰিব পাৰ মোৰ শেহতীয়া পক্ষৰ ডাঙৰজনীৰ লগত পাৰ কিন্তু হা ভালনে মিলিবনে ঐ পাগল হৈছ নেকি ই মোৰ লগৰ হয়নে হা ইয়াক মই সৰু বুলি মাতিম এ ভগৱান কি যে দিন কাল পৰিল মোৰ আপনি আজিকালি মোৰ পেৰে কথা গিলা লুকৈ কি কথা এসোপা টকা কত পালা তুমি কত পালা মই আপনাৰ পকেটত পাইছো টাকা মাখা দেখি মই আচৰিত হৈ গেছো জানে না আচৰিত আৰু কিয় হব লাগে পানীত জিংকে মাছ থাকে জংঘলত জিংকে বাঘ থাকে তিরির মূরত জিঙ্কে গোপাত থাকে মানুর পকেটত জিঙ্কে টাকা থাকে এটু আর কি আসরিত হবা লাগা কথা হল টাকা পকেটত আহিল কেঙ্কে টাকার কবার ভরি থাকে নাকি মই আইনছু মই থৈছো পকেটত পালাক কোঠে আজিছু রাস্তাত পড়ি থাকা টাকা বুলি ভাবছিলে নাকি কাম বনো দুখুন করা নাই পাগলা হইছ নাকি হা হওয়া নাই হম টাকা কত পালাক ক কিতা নাই ডিউটি মা হাজি কৰিছিলো আ হেগলার পেমেন্ট পাইছো কেই না পালাক কালি পাইছো আ মুখকে কোৱা নাছিল বয়া পাইছো যাক মই আপনাক আহিলে ডালিং অ মুখলে দেখোন ভেবা লাগি চাই আছ মুখখন একেবাৰে শুকা আহিছে চোন এৰাও এই জাৰ্ণিটো একদম তোৰ ভাল নালাগিল বুজিছ জাৰ্ণি হলে দীঘলীয়া হ'ব লাগে নহ'লে একেবাৰে ছুটি হ'ব লাগে মজলীয়া 3-4 ঘণ্টাৰ জাৰ্ণি বৰ বৰিং তাকেই মুখখন একেবাৰে শুকা আহিছে ভাবি আছিলো কিবা এটা হ'লগে কিবা এটা কি ভাবি আছিলিনো ৰাতি ফোন কৰি মিঠা মিঠা কথা কওঁতে ভাবিছিলোঁ মাৰ ভেলা ৰোমান্টিক মুখ এখন লৈ আহিব আহিছে শুকান মুখ এখন লৈ কি কথা কওঁ এই মাত্ৰ গা পা ধুই ফ্ৰেছ হৈ যাওঁ আচ্ছা এনিৱে সব ঠিকে থাকে আছেনে সব ঠিকে আছিলে সৌ কথা এটাতহে ভীষণ লাজ পালোঁ কি কথা অ' আপুনি আজি এবাৰ গাঁও বুঢ়া ওচৰলৈ যাব লাগিব কিয় সব আপোনাৰ কাৰণেই হৈছে মোৰ কাৰণে অঁ তোক সব আপোনাৰ কাৰণেই হৈছে যাওঁতে কেচ টকা অকণ সহকে দি থৈ যাব নোৱাৰিলে চুতিয়াই দেখোন শিকাই দিছিল এটিএম কাৰ্ডখন দি থৈ গৈছিলো তোক হ'ল কি হ'ল প্ৰথমবাৰ কাৰণে এটিএমত হেঁচি হেঁচি ভৰাওঁতে বাপেকে ভাগিয়ে থাকিল এটিএম কাৰ্ডখন
নহয় আপোনা ভূতাই দিখন কি দাদার ঘর কি আইসি হে কি হব আর মানু আইসি বাপ্পা ওই মাথা সাথা গরম করি মারে হে কি কইছি তো আই বেরপেরে ও পারা বকা দি বক্সি মানে বক্সি হে কইড নমস্কার নমস্কার বাদু নমস্কার ও বাদু মই বলু নমস্কার মু কি বা কইছি ও বাদু মই হাজমুলা আপনি মু কি বাইরে বলছি হে মানে দেখছি মাই এই মস্ত মানতি মুখ বাইদেউ বোলে ভন্টি বুলি মাতবা হে বাবা তোমাতকে বহুত সরু হব জ নহয় মই মানে তাক সন্মানহে দিছো এনাই লাজ লাগা সন্মান দিবে নালগে ওহ রাম একেটা মানে কথাটো বুঝাই না সব বুঝছো দ মোর আপনি বহু বয়স হওয়া বলে ভাবছি বেশি বয়স হওয়া নাই আকুরি পাঁচ বছরে হওয়া নাই মাইকু দোক লাগে আপনি যে মরিব এইটো খাটাং কি কলা নহয় আপনি যে মরিব এইটো খাটাং মো মরিম খাটাং মানে পৃথিবীর জন্ম হলে মরিবতো লাগিব হেতু খাটাং কিন্তু আপনি যে হাই প্রেসার আর বিখত নময় হেতু খাটাং তে কি হত মরিম বজ্রপাতত পরি মরিম এ হাজমুলা আইছো যেতিয়া আপনাক যে আরোগ্য করি যাম হেতু খাটাং তুমি ডাক্তার অগুরু আপনা গাড়ু ভালে আছে কোটনু ভালে বাবা হাই প্রেসার গারবি একলা মল্লি লগত যাব নে আপনি যে মরিব এটু খাতাং কি কলা নয় আপনি যে মরিব এটু খাতাং মু মরিম খাতাং মানে পৃথিবীর জন্ম হলে মরিবতো লাগিব হেতু খাতাং কিন্তু আপনি যে হাই প্রেসার আর বিখত নময় হেতু খাতাং তে কি হত মরিম বজ্রপাতত পরি মরিম এ হাজমুলা আইছো যেতিয়া আপনাক যে আরোগ্য করি যাম হেতু খাতাং তুমি ডাক্তার মই হাজ বোলা মোৰ গোন্ধ পালেই সকলো বেমাৰ হজম হৈ যায় ঐ ইয়াক কেনেকৈ বিদায় দিয় এতিয়া যা বুলিতো ক'ব নোৱাৰো ইমান অকণমান ৰুমটোত তিনিটা মানুহ যাবলৈ ক ক যদি তই ক মই ক'ব নোৱাৰো আৰে মই তোৰ আলহী তোৰ বেলেগ এজন আলহী আকৌ মই কেনেকৈ যাবলৈ কওঁ মই এতিয়া কি কৰোঁ এটা কাম কৰোঁ দে সন্ধিয়াৰ গাড়ীত ময়ে শিৱসাগৰলৈ যাওঁগৈ তোৰ স্কুল এৰি পেলাম চব পাগল হৈছ নেকি বাপ্পাই পিছকি মাল আহিলে ভাই আমাৰ গাঁৱৰে অ মস্ত কামোৰ এডাল হক দক ভাই হক দক বন্ধু বান্ধৱৰ মাজত ইনকে কামিৰ কামিৰকেই লিখিব লাগিব এই ওচৰতে ক'ৰবাত ভাড়া ৰুম পোৱা যাব নেকি অ বুধেশ্বৰ আৰু হজমোলাক মোৰ মতে থাকিবলৈ দি মই নতুন ৰুমটোতে থাকিম তোৰ নিজৰ ৰুমটো এতিয়া তই বেলেগত থাকিবিগৈ হ'ব দে বুজিলোঁ ৰাতি গাড়ীতে মই শিৱসাগৰলৈ গুচি যাম হ'ব ভাল দিয়া ভালে আছে আচ্ছা গুৱাহাটীৰ পৰা কোনদিনা আহিলা এই অলপ আগত পাইছো এক ঘণ্টামান হ'ল আচ্ছা হাফিজ মই তোমাক এটা কথা সোধো এই আমাৰ গাঁৱৰ যে গাঁওবুঢ়াজন তাৰ নামটো কি আছিলে মানে ছাৰ নাজানা জানো ৰ'ব কোনটো গাঁওবুঢ়া লাগে আপোনাক এখন গাঁৱত এজনেই গাঁওবুঢ়া থাকে নহয় দিয়ক ছাৰ আমাৰ গাঁৱৰ চবতকৈ বুঢ়া হ'ল হাকিম এটা আৰু চৰকাৰে পাতি দিয়াটো হৈছে সৰু ধন কম বয়সৰ আমাতকৈও সৰু এথান আপোনাক কাক লাগে এই চৰকাৰীজনকে লাগে বুইছা মই তাক চিনি পাওঁ খালি সেই ভাবি ভাবি নামটোহে মনলৈ আনিব পৰা নাছিলোঁ ব'লা উঠক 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 ছাৰ কি হ'ব এনেকৈ দেখিলি অৰি আপুনি থাককচোন আপোনাৰ চুলি গজি যাব সাত জনম গেলিও মোৰ মূৰত চুলি নাহে ভাই অঁ আৰু মেডিচিন দিমতো মই আপুনি থাককচোন অৰি কম চুলি গজা মহিলা এগৰাকীক মই এনেকৈ থাকিবলৈ শিকালোঁ আৰু মোৰ মেডিচিন দিছোঁ চুলি আহিল না কি চুলিৰ কথা কয় হে মহিলাগৰাকীৰ মুজ গজি গ'ল হক কি কয় হে ভাই অঁ বৰলা কাই
আগবঢ়ালে গুড নাইট নিম কয়েল নিম আন্ডারটো মচ্ছর বাহার অনমোল ম্যারি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার ভিভেল সো কিসমিস মেলেটেলো টিভিএস এক্সএল 100 এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক বিগ বাজার এভরিডে মশলা ফিউজন আর নেরোলেক সুরক্ষা।